ছহে গাইজ ৱেলকাম টু মাই চেনেল আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম যে পি এম কিষাণ সন্মান নিধি যোজনাৰ বেনিফিচিয়াৰী ষ্টেটাছটো কেনেকৈ চেক কৰিব পাৰি যদি আপুনি পি এম কিষাণৰ বেনিফিচিয়াৰী হয় আৰু আপোনাৰ ষ্টেটাছটো আপুনি চেক কৰিব বিচাৰে যে আপোনাৰ একাউণ্টত কিবা মিচিং হৈ আছে নেকি নাইবা ই কে ৱাই চি টো আপডেট হৈ আছে নে নাই নাইবা আপোনাৰ একাউণ্টটো আধাৰ মোড হৈছে নে নাই নাইবা আপোনাৰ লেণ্ড ৰেকৰ্ডটো আপডেটেড হৈছে নে নাই এই সকলোবোৰ তথ্য যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে বেনিফিচিয়াৰী ষ্টেটাছটো চেক কৰিব লাগিব চ' বেনিফিচিয়াৰী ষ্টেটাছটো কেনেকৈ চেক কৰিব সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ দেখুৱাম চ' ভিডিঅ'টো ফ'ল' কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাব কৰিব চবলক আজিৰ ভিডিঅটো আমি আৰম্ভ কৰোঁ পি এম কিষাণৰ বেনিফিচিয়াৰী ষ্টেটাছ চেক কৰিবলৈ হ'লে পোন প্ৰথমতে আপুনি যিকোনো এটা ব্ৰজাৰ অপেন কৰিব ব্ৰজাৰটো অপেন কৰাৰ পিছত চাৰ্চ নামৰ অপশ্যন পাব ইয়াত আপুনি টাইপ কৰিব পি এম কিষাণ এইখিনি লিখি আপুনি চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে ইয়াতে বহুত কেইটা ৱেবছাইট পাব পি এম কিষাণ ডট জি অ' ভি ডট ইন এই ৱেবছাইটটোত আপুনি ক্লিক কৰি দিব এইটো হৈছে অফিচিয়েল ৱেবছাইট এইটো লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰিলে এইটো পেজত ডাইৰেক্টলি আহিব পাৰিব যেতিয়া আপুনি ইয়াত ক্লিক কৰিব এনেকুৱা এণ্টাৰপ্ৰাইজ দেখিবলৈ পাব ইয়াতে বহুত কেইটা অপশ্যন আহিব চ' আপুনি তলৰ ফালে অলপ স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ লগে লগে ইয়াতে এটা অপশ্যন পাব বেনিফিচিয়াৰী ষ্টেটাছ আপোনাৰ যিটো বেনিফিচিয়াৰী ষ্টেটাছ সেইটো চেক কৰিবলৈ ইয়াতে ক্লিক কৰিব লাগিব

আপুনি গেট ডিটেইলছ নামৰ অপশ্যনত ক্লিক কৰিব যদি আপোনাৰ সেই মোবাইলটো লগত নাই তেতিয়াহ'লে গেট ডিটেইলছ নামৰ অপশ্যনত ক্লিক কৰিব বিনা অ' টি পিত আপোনাৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ওলাই যাব ঠিক আছে চ' এনেকুৱাকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু নামটো ওলাই যাব আপুনি ইয়াৰ পৰা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কপি কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কপি কৰি ইয়াৰ পৰা আপুনি বেক কৰিব বেক কৰাৰ পিছত আকৌ আপুনি সেই বেনিফিচিয়াৰী ষ্টেটাছ নামৰ অপশ্যনটোত ক্লিক কৰিব

আৰু ইয়াতে ইলিজিবিলিটি মানে এইটো যদি আপোনাৰ ইলিজিবিলিটিটো ইয়েছ থাকে তেতিয়াহে আপুনি দুই হাজাৰ টকাটো পাব ঠিক আছে যদি ইয়াত ন' থাকে তেতিয়াহ'লে আপুনি নাপায় তেতিয়াহ'লে আপুনি আপোনাৰ যিটো গ্ৰাম সেৱক আছে পঞ্চায়তত তাৰ লগত যোগাযোগ কৰি সেইটো আপুনি ফৰ্ম ছাবমিট কৰিব লাগিব সেই ফৰ্মটো ছাবমিট কৰি আপুনি ইয়াতে ইলিজিবিলিটিটো ইয়েছ কৰিব পাৰিব ঠিক আছে তাৰ পিছত ইয়াতে পে'মেণ্ট মেডটো আধাৰ কৰিব লাগিব এইটো আধাৰ কৰাৰ কাৰণে আপোনাৰ যিটো একাউণ্ট আছে সেই একাউণ্টত আধাৰ কাৰ্ডটো আপটু ডেট কৰিব লাগিব তাৰপিছত এইটো আপোনাৰ ইয়াতে অট'মেটিকলি আধাৰ